IIT Guwahati Satri Rahasyajanak Mrityu Ghotise Guwahati Khan Hotelot. দুটা সোয়ালি দুটা লয়াইছিল বুকিং আছে বুকিং কৰা কাৰণে আমি ৰাতি 1:30 AM 1:30 AM উঠাইছিল এম উঠাইছে তাৰপিছত হিহঁতে অলপ মানে বেলেগত 31st এনজয় কৰি ষ্টে কৰিবলৈ আমাৰ হোটেলত আহিলে আমি অনলাইন বুকিং হোৱাৰ কাৰণে কোটা দিলোঁ কোটা দিয়াৰ পিছত ৰাতিপুৱা যেতিয়া 30:20 শুই আছে 7 মৰ্ণিং যেতিয়া 6টামান বজাত আমাৰ যিজন নাইট ডিউটি মোৰ ষ্টাফ আছিলে তেখেতক ইনফৰ্ম কৰিলে এজন ছোৱালী এনেকুৱা গা বেয়া হৈছে অসুখ হৈছে এম্বুলেঞ্চ এটা মাতি দিয়ে আমাৰ ষ্টাফে এম্বুলেঞ্চ এটা মাতি তলত লৈ 10 মিনিটত এম্বুলেঞ্চটো আহি পাই গৈছে আহি পাই এম্বুলেঞ্চটো উঠাই মেলি আমি GMCCলৈ প্ৰেৰণ কৰা হ'ল অত্যাধিক সুৰাপান কৰাৰ বাবে এনেধৰণে যুৱতীগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল তেওঁৰ বয়স যিহেতু 20 বছৰৰো কম হ'ব কাৰণ কিয় যিহেতু তেওঁ IIT চতুৰ্থ বৰ্ষৰ ছাত্ৰী গতিকে কুঁৱাৰে পৰা যদি সুৰাপান কৰি আছিলে আৰু বা বেলেগ কিবা ড্ৰাছ আসক্ত আছিল নেকি বাকী এই গোটেই কথাবিলাক আচলতে মৰণোত্তৰ পৰীক্ষাৰ পিছতে জানিব পৰা যাব কিন্তু এগৰাকী যুৱতীয়ে মাত্ৰ তেওঁ হাই ছেকেণ্ডেৰী পাছ কৰি যদি IIT লৈ আহিছিলে তেনেকুৱা পঢ়ি থকা যুৱতী এজনীয়ে যদি নিশালৈকে যদি গভীৰ নিশালৈকে এনেধৰণে সুৰাসক্ত হৈ আছিলে গতিকে তেওঁ তাৰপিছতে পুৱাৰ অচেতন হৈ থকা অৱস্থাত পোৱা গৈছিলে GMCHলৈ লৈ আহিছিলে যোৱাকালি 1 জানুৱাৰীৰ দিনাখন আৰু ৰাতিপুৱাই তেওঁক 8:30 বজাৰ লগে লগে মৃত ঘোষণা কৰা হৈছে গতিকে স্বাভাৱিকতে আজি দক্ষিণাঞ্চলৰ পৰা অহা এই চাৰিওজন দুজন যুৱক দুজন যুৱতী আজি এনেধৰণে গুৱাহাটী মহানগৰীত মই পুনৰ এবাৰ কৈছোঁ যে IIT কৰ্তৃপক্ষই কেনেকৈ পাৰ্মিশ্যন দিছিলে সমগ্ৰ IIT শিক্ষা প্ৰতিষ্ঠানত চাঞ্চল্য বিৰাজ কৰিছে ছাত্ৰীগৰাকীক আচলতে কোনো লোকে আচলতে তেওঁক ৰহস্যজনকভাৱে তেওঁক হত্যা কৰি তাত পেলাই থ'লে নেকি এই মুহূৰ্তলৈ সবিশেষ জানিব পৰা হোৱা নাই যদিও ছাত্ৰীগৰাকী ড্ৰাগছ আসক্ত বুলি জানিব পৰা গৈছে আৰু ছাত্ৰীগৰাকীক কোনে কি ধৰণে ড্ৰাগছ যোগান ধৰিছিল এই মুহূৰ্তলৈ সবিশেষ জানিব পৰা হোৱা নাই IIT গুৱাহাটীৰ ছাত্ৰীৰ ৰহস্যজনক মৃত্যু ঘটিছে গুৱাহাটীৰ এখন হোটেলত ছাত্ৰীগৰাকীৰ ঘৰ হৈছে তেলেংগানাত আইডি যি ছাত্ৰীৰ মৃত্যু ঘটনাৰ সময়ত সমগ্ৰ যদি চাব যায় ৰহস্য আৱৰ্তত সোমাই পৰিছে আৰু বৰ্তমানলৈকে দুজনক যিজন ছাত্ৰক ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে আৰু মই যিখন হোটেলত আচলতে ছাত্ৰীগৰাকী অচেতন অৱস্থাত আছিলে সেই হোটেলখনত মই উপস্থিত আছোঁ তাৰে যিসকল হোটেলৰ কৰ্তৃপক্ষ আছে বা হোটেলৰ যিসকল লোক আছে তেওঁলোকৰ পৰা আমি পোনে পোনে যাবলৈ জানিবলৈ চেষ্টা কৰিম কি হৈছিলে আচলতে সেই 31 ডিচেম্বৰ নিশাটো 31 ডিচেম্বৰ নিশা সিহঁতে অনলাইন বুকিং কৰিছিলে MMTৰ পৰা বুকিং কৰিছে আৰু দুটা ছোৱালী দুটা লৈছিলে বুকিং আছে বুকিং কৰাৰ কাৰণে আমি ৰাতি 1:30 AM 1:30 AM উঠাইছিলে এম উঠাইছে তাৰপিছত সিহঁতে অলপ মানে বেলেগত 31st এনজয় কৰি ষ্টে কৰিবলৈ আমাৰ হোটেলত আহিলে আমি অনলাইন বুকিং হোৱাৰ কাৰণে কোটা দিলোঁ কোটা দিয়াৰ পিছত ৰাতিপুৱা যেতিয়া 30:20 শুই আছে 7 মৰ্ণিং যেতিয়া 6টামান বজাত আমাৰ যিজন নাইট ডিউটি মোৰ ষ্টাফ আছিলে তেখেতক ইনফৰ্ম কৰিলে এজন ছোৱালী এনেকুৱা গা বেয়া হৈছে অসুখ হৈছে এম্বুলেঞ্চ এটা মাতি দিয়ে আমাৰ ষ্টাফে এম্বুলেঞ্চ এটা মাতি তলত লৈ 10 মিনিটত এম্বুলেঞ্চটো আহি পাই গৈছে আহি পাই এম্বুলেঞ্চটো উঠাই মেলি আমি GMCCলৈ প্ৰেৰণ কৰা হ'ল অত্যাধিক সুৰাপান কৰাৰ বাবে এনেধৰণে তেওঁ যুৱতীগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল তেওঁৰ বয়স যিহেতু 20 বছৰৰো কম হ'ব কাৰণ কিয় যিহেতু তেওঁ IIT চতুৰ্থ বৰ্ষৰ ছাত্ৰী গতিকে কুঁৱাৰে পৰা যদি সুৰাপান কৰি আছিলে আৰু বা বেলেগ কিবা ড্ৰাছ আসক্ত আছিল নেকি বাকী এই গোটেই কথাবিলাক আচলতে মৰণোত্তৰ পৰীক্ষাৰ পিছতে জানিব পৰা যাব কিন্তু এগৰাকী যুৱতীয়ে মাত্ৰ তেওঁ হাই ছেকেণ্ডেৰী পাছ কৰি যদি IIT লৈ আহিছিলে তেনেকুৱা পঢ়ি থকা যুৱতী এজনীয়ে যদি নিশালৈকে যদি গভীৰ নিশালৈকে এনেধৰণে সুৰাসক্ত হৈ আছিলে গতিকে তেওঁ তাৰপিছতে পুৱাৰ অচেতন হৈ থকা অৱস্থাত পোৱা গৈছিলে GMCHলৈ লৈ আহিছিলে যোৱাকালি 1 জানুৱাৰীৰ দিনাখন আৰু ৰাতিপুৱাই তেওঁক 8:30 বজাৰ লগে লগে মৃত ঘোষণা কৰা হৈছে গতিকে স্বাভাৱিকতে আজি দক্ষিণাঞ্চলৰ পৰা অহা এই চাৰিওজন দুজন যুৱক দুজন যুৱতী আজি এনেধৰণে গুৱাহাটী মহানগৰীত মই পুনৰ এবাৰ কৈছোঁ যে IIT কৰ্তৃপক্ষই কেনেকৈ পাৰ্মিশ্যন দিছিলে
সমগ্র আইআইটি শিক্ষা প্রতিষ্ঠানত চাঞ্চল্য বিরাজ করেছে। ছাত্রীগুলিক আসলে কোনো লোকে আসলে রহস্যজনকভাবে হত্যা করে তাত পেলাই থাকে নাকি এই মুহূর্তে সবিশেষ জানিপরা হওয়া নাই যদিও ছাত্রীগুলি ড্রাগস আসক্ত বলে জানিপরা গেছে আর ছাত্রীগুলি কোনে কি ধরনের ড্রাগস যোগান ধরেছিল এই মুহূর্তে সবিশেষ জানিপরা হওয়া নাই।